লহা সমষ্টিৰ অন্তৰ্গত নলডুবাৰ পৰা ধৰণ মুখলৈ নিৰ্মাণ কৰি থকা 400 মিটাৰ দৈৰ্ঘ্যৰ পথৰ নিৰ্মাণত ব্যাপক অনিয়মৰ অভিযোগ। লহা সমষ্টিৰ পথৰ উন্নয়নৰ নমুনা নিৰ্মাণ শেষ নহওঁতে ভাঙিবলৈ ধৰিছে পথ। লহা সমষ্টিৰ অন্তৰ্গত আমতলা মাগুৰগাঁও পঞ্চায়তৰ অন্তৰ্গত নলডুবাৰ পৰা ধৰম মুখলৈ লৈ নিৰ্মাণ কৰি থকা 400 মিটাৰ দৈৰ্ঘ্যৰ পথ নিৰ্মাণত ব্যাপক অনিয়মৰ অভিযোগ উঠিছে। কিমানখিনি আহিছে তেখেতে কৈছে যে এক মিটাৰ, এক মিটাৰৰ জেগাত ক'ৰবাত আধা মিটাৰ দিছে, ক'ৰবাত আপোনাৰ এক মিটাৰ দিছে, ক'ৰবাত মানে এক ফুট দিছে, এনেকুৱা ছয় নয় কৰি পেলাই কামটো কৰি গৈ আছে। তেওঁ মানে আমাৰ গাঁৱৰ মানুহ এইবিলাক বুজি নাপায়, হ্যাঁ কোনো মানে গুরুত্ব নিদিয়ে। আর এইটো ঢালাই ঢালিছে, আজি দুইমাহ হয়ে গেছে, একদিন আপনার টেম্পু চেম্পু গলে মেজিক গলে আপনার এইবিল যদি ভাঙি যায় ডাঙর গাড়ি আহিলে কি হব? এফালে আমার বালির গাড়িও চলে, আমার 407ও চলে, ধানের সিজন ধান চাল লৈ যায় রাস্তাটো। চাক ইমান দিনের মূরত এটা আহিছে রাস্তা, সিসি ব্লকের রাস্তা, বেলেগ বেলেগ জায়গা চাইছো কিমান ধুনিয়াকে বনায়, আর আমার জায়গা বনাইছে আপনার এফালে মাটি দিয়া নাই, যত মাটি লাগিব 10 CM তাত দিয়ে আধা CM এনেকুৱা দি পেলাক খালি যেনে তেনে কামটো সামৰিব বিচাৰিছে। আজি কামটো সামৰিব বিচাৰিছে, আজি লাশ তাক ক'ত পাম আমি? আৰু ঠিঙত কণ্ট্ৰেক্টৰৰ ঘৰ, তেওঁ আহি ইয়াত কয় মোৰ মতালি মতনে কাম কৰিম, ৰাইজৰ মতে মই কাম নকৰোঁ। আমি কৈছোঁ যে স্কিমটো আমাক দেখা, কি কি পদ্ধতিত আহিছে, স্কিমটো নেদেখায়। আপোনালোকক ফোন কৰাৰ লগে লগে সি মানে পলালে ইয়াৰ পৰা। আচ্ছা, এইটো জিপি কোন পৰে? এইটো জিপি আমাৰ আধা পৰে আমতলা, আধা পৰে মাগুৰগাঁও, দুইটা জিপি পৰে আমাৰ। এইখিনি নাম ধৰমুখ, আৰু এতিয়া যিখিনি মাটিটো আপোনাৰ এনেকুৱা কৰি আছে, দুই নম্বৰী কৰি আছে, সেইখিনি নাম হ'ল নলডুবা। উল্লেখযোগ্য যে ভাৰত চৰকাৰৰ গ্ৰাম্য উন্নয়ন মন্ত্ৰালয়ৰ দ্বাৰা ৰূপায়িত পথটো নিৰ্মাণৰ অৱস্থাতে ভাঙি যোৱাৰ লগতে পথত ফাট মেলা পৰিলক্ষিত হৈছে। ৰাইজৰ অভিযোগ, ঠিকাদাৰ সংস্থাটোৱে পথ নিৰ্মাণ কাৰ্যত ব্যাপক অনিয়ম কৰিছে, যাৰ এক উচিত তদন্ত কৰি পথটো নিয়াৰিকৈ নিৰ্মাণৰ দাবী জনাইছে স্থানীয় লোকে। কামৰূপৰ পৰা ইকৰামুল ইছলামৰ ৰিপৰ্ট, অপৰূপা টিভি। সংবাদ জগতৰ ভিৰৰ মাজতো এক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ। সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপৰূপা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়ন সৃষ্টি কৰিব গৈ আছে। দৰ্শকৰ অকুণ্ঠ সঁহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছোঁ এক সেন্দুৰীয়া বাটেৰে। সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম। সমাজত পিছপৰাজনৰ খবৰটো যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ, তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত। অপৰূপা টিভি আসামিজ নিউজক অসমৰ উপৰিও সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব। ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচী দেখিবলৈ পাব। অপৰূপা টিভি আসামিজ নিউজ চেনেলটোত প্ৰচাৰৰ উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদসেৱীৰ দায়িত্ব পালন কৰিব পাৰে। আমাৰ মোবাইল নম্বৰ 9085365562। এই চেনেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ অপৰূপা টিভি আসামিজ নিউজৰ ফেচবুক পেজত গৈ লাইক আৰু ফলোয়িঙত ক্লিক কৰক, আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপৰূপা টিভি আসামিজ নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক। আপোনাৰ মৰমৰ এই চেনেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটোক শ্বেয়াৰ কৰি আমাক সহায় কৰক, লগতে আনকো চোৱাৰ সুবিধা দিয়ক। আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলোঁ। অপৰূপা টিভি আসামিজ নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালোঁ। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ, অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভিৰ তৰফৰ পৰা
প্রতিভার সন্ধান নামৰ এক প্ৰতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। প্ৰথম পুৰস্কাৰ 15,000 টকা, দ্বিতীয় পুৰস্কাৰ 10,000 টকা, তৃতীয় পুৰস্কাৰ 5,000 টকা আৰু নিচুকনি পুৰস্কাৰ 1,000 টকা ধাৰ্য কৰা হৈছে। এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো ল'ৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব। এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত, নৃত্য, অভিনয়, কৌতুক আদি উপলব্ধ হ'ব। প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব। প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপূৰ্বা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব। প্ৰতিযোগিতাখনৰ ফলাফল অপৰূপা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব। বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব। প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব। এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে। আৰু অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ।